অসম বংগ সীমান্তত বিপ্লৱৰ আৰম্ভণি। কুমারগ্রামৰ উত্তৰ হালধিবাৰীৰ সেই ঘৰখন 30 বছৰে ৰহস্য হৈ থকা মানুহজন উভতি আহিব। পিতৃক চাবলৈ উদ্ভাৱল 10 বছৰীয়া কণমানি, দেউতাকৰ নামটোহে শুনিছে। অৰণ্যৰ পৰা হাতত মাৰণাস্ত্ৰ লৈ জাতিৰ একতাৰ শ্লোগান দিয়া দেউতাকক মাজে সময়ে টিভিত দেখে। বাংলাদেশৰ অৰণ্যত জন্ম হৈছিল এই কণমানিৰ। দেউতাকৰ বিপ্লৱৰ সংগ্ৰামী মাক নৰিয়াপাতিত পৰোতে নেপাল হৈ ঘৰলৈ আহিল ছোৱালীজনী। মাক ঢুকাল, তাৰ পিছত মোমায়েকৰ ঘৰখনেই তাইৰ আশ্ৰয়স্থলী। তাইৰ বাবে আজিও ৰহস্য এটা শব্দ, দেউতা। বাবাৰ বিষয়ে শুনছো? কেৰকম লাগতেছে এখন বাবা আছে বুলি? ভাল লাগতেছে। বাবাকে মিছ কৰতা না তোমাৰ? ত্ৰিশ বছৰে তলা ওলমি থকা সেই ঘৰখনলৈ মানুহজন আৰু উভতি অহাই নাই। তিনিটা দশক পিছত দেউতাক আহিব, বুকু ৰুম লৈ তাই আবদাৰ কৰিব। এখন যে আজবে তোমাৰ মনে কেৰকম লাগতেছে? ভালই। কতদিন থেকে দেখা কৰা নাই? 10 সাল। 10 বছৰ। হয়, এয়া বিপ্লৱী জীৱন সিংহৰ জীৱন পৰিক্ৰমা। এয়া জীৱন সিংহৰ শাহুৱেক। জোঁৱাই ঘৰলৈ আহিলে এনে শাহুৰ ভীষণ ব্যস্ততা, তাতে আকৌ 30 বছৰৰ পিছত জোঁৱাই আহিব। জীৱন সিংহ কি হয়? জামাই হয়। এখন যে উনি ঘুরে আসতেছে ভারত সরকারের লগে কথা বলবে, কিরকম লাগতেছে মনে? ভালো লাগে। হ্যাঁ, ভালো লাগে। কতদিন থেকে দেখা করা দেখা হয় নাই? দেখা হয় নাই না? কেললৈ এইজনও গৈছিল। ভূটানৰ অৰণ্যত জীৱন সিংহই দিছিল অস্ত্ৰৰ প্ৰশিক্ষণ, পিছে এতিয়া মূল সুঁতিলৈ উভতি আহিল। নাই, এইটো খুব ভাল পাইছোঁ। আমি আমি আহিছোঁ, আমি ছাৰক আদৰণি জনাওঁ, ভাল কৰি মানে আমাৰ যে এগ্ৰিমেণ্ট যিটো কৰিব আৰু কি, ভালকৈ যাতে এইটো চৰ্তটো পালন হয় কেন্দ্ৰীয় চৰকাৰৰ লগত। আৰু ছাৰক আমি বহুৰে কৈছোঁ, ছাৰ আহিব লাগে, আহিব লাগে। আহিছে, খুব আমি আদৰি জনাইছোঁ। বাকী সদস্য যিখিনি আছে এইখিনিও আহিব লাগে চবেই। 97ত গৈছিলোঁ মই, এতিয়া মই ভূটানত প্ৰশিক্ষণ লৈছোঁ। আমি 32 মান ছেকেণ্ড বেচত, ফাৰ্ষ্ট বেচত 20 জন মান। জীৱনৰ বিপ্লৱৰ বাবেই এওঁলোকে পাব ক্ষমতাপুৰ, সকলোৰে গভীৰ প্ৰত্যাশা। ভাল লাগে আৰু কি, আছো কতদিন পৰে যে জিংকগুৰি যে অৱস্থা আছিল হিচাপে আছিলে ভাল হয়। বেটি আছে দুইটা, জাতিৰ টান নিমিত্তে আছে উয়াৰ চকাৰে ইয়াৰ নিহেনে চিন্তাধাৰা আৰু কি, যে একটা জাতি নিহেনে কথা নহয় উয়াৰ। শান্তিৰ বাটেৰে অৰণ্য এৰি এতিয়া জীৱন উভতিল। কঠিন জীৱন সংগ্ৰামৰ পৰা শান্তি আলোচনালৈ, এতিয়া কোচ ৰাজবংশীৰ বাবে যেন জীৱনেই আশাৰ জীৱন। কেৰোচন পৰীক্ষিতৰ সৈতে গোসাইগাঁৱৰ পৰা অৰুণ গুপ্তাৰ ৰিপৰ্ট, DY365।